4 जानुवारी 2022 सन कमारकुसी उच्चतर माध्यमिक विद्यालय आज छात्र छात्रीक लगत लय इको क्लाबर सौजन्यत बायोडायवर्सिटीर एक विशेष शिक्षामूलक भ्रमण आयोजन करा हैछे। लक्ष्य स्थान হৈছে দীপৰবিল। দীপৰবিল জৈৱ বৈচিত্ৰৰ বাবে প্ৰখ্যাত। বিভিন্ন ধৰণৰ চৰাই, পৰিভ্ৰমী চৰাইবিলাক বিশেষকৈ এই দীপৰবিলত আহে ছিজন অনুসৰি। আৰু ইয়াৰ উপৰিও এই অঞ্চলত বিভিন্ন ধৰণৰ উদ্ভিদজাতীয় গছ বৃক্ষ পোৱা যায়। আৰু এইখিনি আমি ছাত্ৰ ছাত্ৰীসকলক দেখাবৰ কাৰণে আজি লৈ আহিছোঁ বিদ্যালয়ৰ পৰা। বিলত কি দেখিছা? ইয়াৰ বিলত চৰাই দেখিছা? ডাঙৰ ডাঙৰ আকাশত এটা চিলনীয়ে একদম আকাশত ওপৰত উৰাটো হ'ল চিলনী। হা, দূৰত আৰু কি দেখিছা? বিলত নাও দেখিছা? আৰু কি দেখিছা বাৰু? আৰু কোৱা, চৰাই, মেটেকাও দেখিছা? ঠিক আছে, মেটেকাৰ মেটেকাৰ পৰা তোমালোকে জানা না সাৰ হয়। মেটেকাৰ পৰা আমি সাৰ প্ৰস্তুত কৰিব পাৰোঁ। এই মেটেকাখিনি যদি আমি তুলি পাৰত থৈ দিওঁ, শুকোৱাৰ পিছতে সাৰ হৈ যায়। আৰু এইবিলাক যেন দূৰত নাৱৰীয়াবিলাক দেখিছা? এই নাৱৰীয়াবিলাকে ইয়াতে মাছ মানে কি হয়, মাছ মাৰে তেওঁলোকে জালেৰে। আৰু তেওঁলোকে তেনেকৈ জীৱন নিৰ্বাহভাৱে এই দীপৰবিলৰ প্ৰাংগণটো খুব উপযুক্ত, কাৰণ ইয়াত যি দীপৰবিলত পৰিভ্ৰমী চৰাইবিলাক আহে বিভিন্ন দেশৰ পৰা, ইয়াত পৰিভ্ৰমী চৰাই আহে খৰালি। ছাত্ৰ ছাত্ৰীসকলক আজিৰ এই বিশেষ অভিজ্ঞতা, অৰ্থাৎ জৈৱ বৈচিত্ৰ কেনেধৰণে তেওঁলোকে অভিজ্ঞতা লাভ কৰিলে, গোটেইখিনি লিখিবৰ কাৰণে তেওঁলোকে বহি আৰু কলম দিয়া হৈছে। আৰু ইয়াতে যিখিনি তেওঁলোকে নোট কৰিব, এইখিনি আমি বিদ্যালয়ৰ যিটো জৈৱ বৈচিত্ৰ ৰেজিষ্টাৰ আছে তাত আমি গোটেইখিনি অন্তৰ্ভুক্ত কৰিম। দশম শ্ৰেণীৰ ছাত্ৰী অষ্টলিপি দলৈ মোৰ লগত আছে। মই অষ্টলিপি দলৈ সুধিছোঁ যে তুমি ইয়াত আগতে নেদেখা কি কি আশে পাশে যিবোৰ চৰাই দেখিছিলোঁ তাতকৈ অধিক বিভিন্ন প্ৰকাৰৰ চৰাই ইয়াতে দেখিলোঁ। আছে এই চিলনীবিলাকৰ বৰ্ণনা দিলোঁ, ঠোঁটটো কেনেকুৱা, নখবোৰ কেনেকুৱা, আৰু এই ওচৰে পাজৰে যিবিলাক চৰাইবিলাক বহি আছে আমাৰ টিভি কাৰেণ্টৰ তাঁৰবিলাকত আছে, কাৰণ ইয়াৰ ওচৰে পাজৰে গছ গছনিবিলাক নাই। গছ গছনি নোহোৱাৰ কাৰণে এই চৰাইবিলাক বহিবলৈ ৰেষ্ট লোৱাৰ কাৰণে কোনো ঠাই নাই। সেইকাৰণে কাৰেণ্টৰ বিশেষকৈ চিলনীৰ সংখ্যা বেছি দেখা পালোঁ আৰু বগলীৰ সংখ্যা বেছি আছে, যাকে যাকে উৰি আছে। এই বিষয়ে সিহঁতক ছাত্ৰ ছাত্ৰীবিলাকক সাধাৰণ জ্ঞানখিনি দিয়া হৈছে। আমাৰ মাজত পৰিৱেশ আমি দেখিবলৈ পাইছোঁ, লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট পৰিমাণে উপকৃত হ'ব, কিয়নো ইয়াত আমি সচৰাচৰ নেদেখা কিছুমান চৰাই আমি দেখিবলৈ পাইছোঁ। অতি ধুনীয়া পৰিৱেশ, আচলতে ক'বলৈ গ'লে এটা নগৰীয়া জীৱনৰ পৰা আঁতৰি আহি আমি এটা অতি সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এটা আমি অনুভৱ কৰিব পাৰিছোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকলে জানিবলগীয়া বহুত কথা আছে। আমি বিশেষকৈ ইয়াত কেনেকৈ আমি জৈৱ বৈচিত্ৰটো বজাই ৰাখিব লাগে, প্ৰাকৃতিক ভাৰসাম্যতাটো, লগতে আমি প্ৰাকৃতিক পৰিৱেশ ধ্বংস নকৰাকৈ এটা উপযুক্ত পৰিৱেশ যাতে সকলোৰে বাবে গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা ল'ব লাগিব। আজি আমি পণ ল'ব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ লৈ পেলাই।